আমি যেতিয়া আহিলো তেতিয়া দেখা পালো যে এনেকুৱা এক্সিডেন্ট, যে ড্রাইভারটোৰ ভিতৰত ফাঁচি আছে। আমি যেতিয়া আহিলো তেতিয়া দেখা পালো যে এনেকুৱা এক্সিডেন্ট, যে ড্রাইভারটোৰ ভিতৰত ফাঁচি আছে। তেতিয়া আমি কিবা কাৰণে ওলাৰ চেষ্টা কৰিলোঁ, মানুহটো যেনেকুৱাকৈ ওলালোঁ। আমি এক্সিডেণ্টটো আমি আহি কিনে দেখা পোৱা নাই, আহি কিনে চাওঁ ড্রাইভারটোৰ ভিতৰত ফাঁচি আছে, ভৰি আমি দেখা মতে ভৰি টুকুৰা হৈ গৈছে। এখন ডাম্পাৰ আহি আছে, ডাম্পাৰখন ফটককৈ ঘূৰাই দিছে। তেওঁ বহুত কষ্ট কৰিছিল, ব্ৰেক মাৰিছিল, তথাপিও তেওঁ বচাব নোৱাৰিলে, তেওঁ নিজৰ বহুত ঘাইল হৈছে। আমি কষ্ট কৰি এক ঘণ্টা দুই ঘণ্টা চেষ্টা কৰি তেওঁক আমি এতিয়া মেডিকেললৈ পঠিয়াই দিছোঁ। ভুলটো হয় ডাম্পাৰখনত, মানে হাইৱে মাজত আহি পটককৈ ঘূৰাই দিছে। দিয়াৰ লগে লগে আহি তেওঁ বহুত চেষ্টা কৰিছে। আমাৰ লগতে এন আৰ ফৰখন আছিলে, এন আৰ ফৰ পৰা বহুত তাৰপৰা আমাৰ ল'ৰাখিনি গোটেইখিনি গুচি আহিছে, আহি পেলাই তেওঁক উদ্ধাৰ কৰিছে। আমি যেতিয়া আহিলো তেতিয়া দেখা পালো যে এনেকুৱা এক্সিডেণ্ট, যে ড্রাইভারটোৰ ভিতৰত ফাঁচি আছে। আমি যেতিয়া আহিলো তেতিয়া দেখা পালো যে এনেকুৱা এক্সিডেণ্ট, যে ড্রাইভারটোৰ ভিতৰত ফাঁচি আছে। তেতিয়া আমি কিবা কাৰণে ওলাৰ চেষ্টা কৰিলোঁ, মানুহটো যেনেকুৱাকৈ ওলালোঁ। আমি এক্সিডেণ্টটো আমি আহি কিনে দেখা পোৱা নাই, আহি কিনে চাওঁ ড্রাইভারটোৰ ভিতৰত ফাঁচি আছে, ভৰি আমি দেখা মতে ভৰি টুকুৰা হৈ গৈছে। এখন ডাম্পাৰ আহি আছে, ডাম্পাৰখন ফটককৈ ঘূৰাই দিছে। তেওঁ বহুত কষ্ট কৰিছিল, ব্ৰেক মাৰিছিল, তথাপিও তেওঁ বচাব নোৱাৰিলে, তেওঁ নিজৰ বহুত ঘাইল হৈছে। আমি কষ্ট কৰি এক ঘণ্টা দুই ঘণ্টা চেষ্টা কৰি তেওঁক আমি এতিয়া মেডিকেললৈ পঠিয়াই দিছোঁ। ভুলটো হয় ডাম্পাৰখনত, মানে হাইৱে মাজত আহি পটককৈ ঘূৰাই দিছে। দিয়াৰ লগে লগে আহি তেওঁ বহুত চেষ্টা কৰিছে। আমাৰ লগতে এন আৰ ফৰখন আছিলে, এন আৰ ফৰ পৰা বহুত তাৰপৰা আমাৰ ল'ৰাখিনি গোটেইখিনি গুচি আহিছে, আহি পেলাই তেওঁক উদ্ধাৰ কৰিছে।